নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়লৈ স্বাগতম জনাইছো। আমি আজি এই ভিডিঅ'টোত কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় আগবঢ়োৱা স্নাতক বাণিজ্য পাঠ্যক্ৰমৰ বিষয়ে এক চমু আভাস দাঙি ধৰিম। কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে স্নাতক বাণিজ্য শাখাৰ পাঠ্যক্ৰম আগবঢ়াই আহিছে। এই পাঠ্যক্ৰমত নামভৰ্তি কৰিবলৈ হ'লে কোনো এজন শিক্ষাৰ্থীয়ে কোনো শিক্ষা সাংসদ বা স্বীকৃত বিশ্ববিদ্যালয়ৰ পৰা যিকোনো শাখাত দ্বাদশ শ্ৰেণীত উত্তীৰ্ণ হ'ব লাগিব, অথবা শিক্ষাৰ্থীজন কোনো কাৰিকৰী শিক্ষা প্ৰতিষ্ঠানৰ পৰা যিকোনো শাখাত তিনি বছৰীয়া ডিপ্লমাধাৰী হ'ব লাগিব, অথবা নিৰ্দিষ্ট বিষয়ত অৰ্থাৎ বাণিজ্য বিষয়ত তেওঁ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় আগবঢ়োৱা বিপিপি পাঠ্যক্ৰম উত্তীৰ্ণ হ'ব লাগিব। স্নাতক বাণিজ্য শাখাৰ পাঠ্যক্ৰমটো এটা তিনিবছৰীয়া পাঠ্যক্ৰম। ইয়াত সৰ্বমুঠ ছটা ছেমিষ্টাৰ, ছটা ষান্মাসিক আছে। এই ছটা ষান্মাসিক সম্পূৰ্ণ কৰিবলৈ শিক্ষাৰ্থী এজনে সৰ্বমুঠ আঠ বছৰ সময় পাব, আৰু শিক্ষাৰ্থীসকলে এটা ষান্মাসিকৰ পৰীক্ষাত উত্তীৰ্ণ নহ'লেও বা অৱতীৰ্ণ নহ'লেও পৰৱৰ্তী ষান্মাসিকৰ পৰীক্ষা তেওঁলোকে দিব পাৰে আৰু পৰৱৰ্তী ষান্মাসিকত তেওঁলোকে নামভৰ্তি কৰিবৰ সুবিধা পায়। শিক্ষাৰ্থীসকলক স্নাতক বাণিজ্য শাখাৰ পাঠ্যক্ৰমত মধ্যৱৰ্তী নামভৰ্তিৰ সুবিধা দিয়া হৈছে। সেই সুবিধা গোটেই পাঠ্যক্ৰমটোত দুটা ছেমিষ্টাৰত দিয়া হৈছে, তৃতীয় ছেমিষ্টাৰ আৰু পঞ্চম ছেমিষ্টাৰত। কোনো এজন শিক্ষাৰ্থীয়ে স্নাতক বাণিজ্য পাঠ্যক্ৰমৰ তৃতীয় ষান্মাসিকত মধ্যৱৰ্তী নামভৰ্তিৰ কৰিবৰ কাৰণে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় বা দেশৰ বা বিদেশৰ আন কোনো বিশ্ববিদ্যালয়ৰ পৰা স্নাতক বাণিজ্য শাখাৰ প্ৰথম দুটা ষান্মাসিকৰ পৰীক্ষা উত্তীৰ্ণ হোৱা হ'ব লাগিব। আনহাতে স্নাতক বাণিজ্য শাখাৰ পঞ্চম ষান্মাসিকত মধ্যৱৰ্তী নামভৰ্তিৰ বাবে শিক্ষাৰ্থীজনে কোনো বিশ্ববিদ্যালয়ৰ পৰা অৰ্থাৎ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় বা দেশৰ আন কোনো বিশ্ববিদ্যালয় বা বিদেশৰ কোনো বিশ্ববিদ্যালয়ৰ পৰা বিকম পাঠ্যক্ৰমৰ আগৰ চাৰিটা ষান্মাসিক উত্তীৰ্ণ হোৱা হ'ব লাগিব। গতিকে কোনো শিক্ষাৰ্থীৰ যদি স্নাতক বাণিজ্য শাখাৰ পাঠ্যক্ৰম আধৰুৱা হৈ আছে, তেওঁলোকে তৃতীয় ষান্মাসিকত অথবা পঞ্চম ষান্মাসিকত নামভৰ্তি কৰি কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ পৰা স্নাতক বাণিজ্য শাখাৰ ডিগ্ৰী গ্ৰহণ কৰিব পাৰে। স্নাতক বাণিজ্য পাঠ্যক্ৰমত সৰ্বমুঠ ছটা ছেমিষ্টাৰ আছে। ছটা ছেমিষ্টাৰৰ প্ৰত্যেকটো ছেমিষ্টাৰতে শিক্ষাৰ্থীসকলে চাৰিখনকৈ পেপাৰ পঢ়িব লাগিব। প্ৰথম চাৰিটা ছেমিষ্টাৰ সকলোৰে বাবে সমান, সকলোৱে একে পেপাৰ পঢ়িব লাগিব, আৰু শেষৰ দুটা ছেমিষ্টাৰত অৰ্থাৎ পঞ্চম আৰু ষষ্ঠ ছেমিষ্টাৰত তেওঁলোকে তেওঁলোকৰ স্পেচিয়েলাইজেশ্যন পেপাৰ নিৰ্ধাৰণ কৰিব লাগিব আৰু সেইমতে তেওঁলোকে পঢ়িব লাগিব। স্নাতক বাণিজ্য শাখাৰ পাঠ্যক্ৰমত সৰ্বমুঠ ছটা ছেমিষ্টাৰ আছে। প্ৰতিটো ছেমিষ্টাৰতে শিক্ষাৰ্থীসকলে চাৰিখনকৈ পেপাৰ পঢ়িব লাগিব। প্ৰথম ছেমিষ্টাৰত চাৰিখন পেপাৰ হৈছে বিজনেছ অৰ্গেনাইজেশ্যন এণ্ড বিজনেছ এথিক্স, ফাইনেন্সিয়েল একাউণ্টিং, বিজনেছ ইকনমিক্স আৰু বিজনেছ মেথামেটিক্স। ঠিক তেনেদৰে দ্বিতীয় ষান্মাসিকত আছে বিজনেছ ষ্টেটিষ্টিক্স, প্ৰিন্সিপলছ অফ মেনেজমেণ্ট, ফাণ্ডামেণ্টেলছ অফ ফিনেন্সিয়েল মেনেজমেণ্ট এণ্ড ইংলিছ ফৰ প্ৰফেচনেল ষ্টাডিজ। তৃতীয় ষান্মাসিকত ঠিক তেনেদৰে আছে বিজনেছ ৰেগুলেটৰী ফ্ৰেমৱৰ্ক, হিউমেন ৰিচোৰ্চ মেনেজমেণ্ট, ইণ্ডিয়ান ফিনেন্সিয়েল ছিষ্টেম আৰু স্পকেন ইংলিছ। চতুৰ্থ ছেমিষ্টাৰত তেনেদৰে প্ৰথমখন হৈছে এনভাইৰনমেণ্টেল ষ্টাডিজ, তাৰপিছত কোম্পানী ল, অডিটিং আৰু ই কমাৰ্চ। পঞ্চম ষান্মাসিকৰ পৰা শিক্ষাৰ্থীসকলে স্পেচিয়েলাইজেশ্যন পাব, অৰ্থাৎ তেওঁলোকে তিনিটা স্পেচিয়েলাইজেশ্যনৰ পৰা যিকোনো এটা স্পেচিয়েলাইজেশ্যন বাছি ল'ব লাগিব। তাত সৰ্বমুঠ চাৰিখন পেপাৰ থাকিব, য'ৰ দুখন পেপাৰ সকলোৰে বাবে একে হ'ব আৰু দুখন পেপাৰ স্পেচিয়েলাইজেশ্যন ছাবজেক্টৰ পৰা আহিব। পঞ্চম ছেমিষ্টাৰত কম্পালচৰি পেপাৰ দুখন হ'ল ফাণ্ডামেণ্টেলছ অফ মাৰ্কেটিং আৰু প্ৰজেক্ট ৱৰ্ক। এই প্ৰজেক্ট ৱৰ্কখন হ'ল, ইয়াত কোনো থিয়ৰী কম্পনেণ্ট নাথাকে, এইটো এটা প্ৰেক্টিকেল ৱৰ্ক যিটোৰ কাৰণে শিক্ষাৰ্থীসকলে এটা ষ্টাডি কৰিব লাগিব, তাৰ ওপৰত বেছ কৰি এটা ৰিপৰ্ট বনাব লাগিব আৰু সেই ৰিপৰ্টটোৰ ওপৰত ভাইভা হ'ব আৰু শিক্ষাৰ্থীসকলৰ মূল্যায়ন তেনেদৰে কৰা হ'ব। গতিকে পঞ্চম ষান্মাসিকত এই দুখন হ'ল কমন পেপাৰ সকলোৰে বাবে আৰু দুখন পেপাৰ নিজৰ স্পেচিয়েলাইজেশ্যন ছাবজেক্টৰ পৰা আহিব। ঠিক তেনেদৰে ষষ্ঠ ছেমিষ্টাৰতো দুখন কম্পালচৰি পেপাৰ সকলোৰে বাবে। প্ৰথমখন হৈছে এণ্টাৰপ্ৰিনিয়াৰশ্বিপ ডেভেলপমেণ্ট এণ্ড স্মল বিজনেছ মেনেজমেণ্ট আৰু আনখন হৈছে থিয়ৰী এণ্ড প্ৰেক্টিচ অফ বেংকিং। এই দুখন পেপাৰ সকলোৰে বাবে সমান একে আৰু দুখন পেপাৰ যোনে যিটো স্পেচিয়েলাইজেশ্যন নিৰ্বাচন কৰে তাৰ পৰা দুখন পেপাৰ পঢ়িব লাগিব। মূল্যায়ন পদ্ধতি, শিক্ষাৰ্থীসকলে প্ৰতিটো ষান্মাসিকৰ অন্তত প্ৰতিখন পেপাৰৰ বাবে এশ নম্বৰৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব। এই এশ নম্বৰক দুটা ভাগত ভাগ কৰা হৈছে,
20 নম্বৰৰ আভ্যন্তৰীণ মূল্যায়ন আৰু 80 নম্বৰৰ বহিৰ্মূল্যায়ন। 20 নম্বৰৰ আভ্যন্তৰীণ মূল্যায়নৰ বাবে শিক্ষাৰ্থীসকলক হোম এছাইনমেণ্ট, এম চি কিউ টেষ্ট বা ছেচনেল টেষ্ট দিয়া হ'ব আৰু 80 নম্বৰৰ বহিৰ্মূল্যায়নৰ বাবে শিক্ষাৰ্থীসকল লিখিত পৰীক্ষাত বহিব লাগিব, যিটো প্ৰতিটো ছেমিষ্টাৰৰ অন্তত পৰীক্ষা কেন্দ্ৰসমূহত পতা হ'ব।